অবশেষত ধরা পৰিছে জুনমনি ৰাভাৰ মৃত্যুৰ মেইন কালপিতজন। কোনে হত্যা কৰিলে? এছ আই জুনমনি ৰাভাক। পুলিছে তদন্ত কৰি কি প্ৰমাণ পালে এই সকলোবোৰ জানিবলৈ অকণো স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব। নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ। এছ আই জুনমনি ৰাভাৰ মৃত্যু বৰ সহজ নাছিল। সাহসী আৰক্ষী বিষয়াজনীৰ মৃত্যুৰ পাছতে ওলাইছে নতুন নতুন ৰহস্য। এছ আই জুনমনি ৰাভা মাতৃৰ মতে কোনোবাই পৰিকল্পিতভাৱেহে হত্যা কৰিছে আমাৰ ছোৱালীজনীক। তেওঁ কয় যে আমাৰ ছোৱালীজনী গাড়ী চলোৱাত বৰ পাকৈত, তাই ৰাতি নিজেই ঘৰলৈ আহিব পাৰে। মই বিশ্বাস নকৰোঁ এয়া এক্সিডেণ্ট বুলি, কোনোবাই হত্যা কৰিছে মোৰ ছোৱালীজনীক, এনেকৈ কৈ কান্দি উঠিল জুনমনি ৰাভাৰ মাতৃ। ইফালে আৰক্ষীয়ে তদন্ত কৰি আছে। বৰ্তমান এজন চালকৰ ওপৰত সন্দেহ কৰিছে বহুতে। এজনে প্ৰত্যক্ষদৰ্শী হিচাপে কৈছে যে এখন ট্ৰাকৰ পৰা কোলা লং পেণ্টছত পৰিধিত এজন যুৱকে খুন্দিয়ে হত্যা কৰিলে জুনমনি ৰাভাক। এয়া কিমান দূৰ সত্য পুলিচৰ তদন্ততহে ওলাই পৰিব।